হঠাৎ মোৰ এটা এক্সিডেণ্ট হৈছিলে, যাৰ কাৰণে মই দিল্লীত চিকিৎসাধীন হৈ থাকিবলগীয়া হৈছিল। আৰু চিকিৎসাধীন অৱস্থাতেই ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সমিতিয়ে মোৰ ওপৰত আস্থা আৰু বিশ্বাস ৰাখি যোৰহাট লোকসভা সমষ্টিৰ পৰা দ্বিতীয়বাৰৰ কাৰণে মোক প্ৰাৰ্থিত্ব প্ৰদান কৰিলে। তাৰ কাৰণে মই ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়া, ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ ওপৰত এই বিশ্বাস আৰু আস্থা ৰখাৰ বাবে। আৰু মোৰ অপাৰেশ্যন হৈ গ'ল, যোৱাকালি মই ঘূৰি আহিলোঁ আৰু আজি মই শিৱসাগৰ জিলা বিজেপিৰ কাৰ্যালয়ত আহি উপস্থিত হৈছোঁ। কাৰণ সতীৰ্থসকলে মোৰ অৱৰ্তমানত এইকেইদিন অশেষ কষ্ট কৰিছে, ঘৰে ঘৰে গৈছে মানুহৰ ওচৰলৈ, আৰু সতীৰ্থসকলৰ অৰ্থাৎ আমাৰ একেবাৰে তলৰ পৰ্যায়ৰ পৰা ওপৰলৈকে আমাৰ প্ৰতিটো স্তৰৰ সকলো কাৰ্যকৰ্তাই অশেষ কষ্ট কৰি আছে আৰু সকলো কাৰ্যকৰ্তাৰ এই কষ্টৰ ফল আমি পাম। অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী হিচাপে যোৰহাট লোকসভাৰ সমষ্টিৰ পৰা আমি বিপুল ভোটত নিৰ্বাচিত হৈ যাম, এই বিশ্বাসটো আছে। কাৰণ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আজি অমৃত কালত শাসন কৰি আছে আৰু গোটেই ভাৰতবৰ্ষক বিশ্বৰ এক নম্বৰ স্থানত আনিবৰ কাৰণে নিৰৱচ্ছিন্ন প্ৰয়াস অব্যাহত ৰাখিছে। আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজি বিকাশৰ যাত্ৰা আৰম্ভ কৰিছে। আজি যোৰহাট লোকসভা সমষ্টি আমি পিছ পৰি থকা নাই, যোৰহাট লোকসভা সমষ্টিত যি বিকাশৰ ধাৰা অব্যাহত আছে এই ধাৰা ভৱিষ্যতেও অব্যাহত থাকিব। সেইকাৰণে দ্বিতীয়বাৰৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হ'ব আৰু যোৰহাটৰ পৰা জনসাধাৰণে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণী ৰাইজে মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে মোক ইয়াৰ পৰা বিপুল ভোটত জিকাই পঠাব, এই বিশ্বাসটো আমি ৰাখিছোঁ। আৰু আমাৰ কাৰ্যকৰ্তাসকলে 24/7 সদায় কাম কৰি আছে, মই সকলো কাৰ্যকৰ্তাকে মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ। তেওঁলোকৰ এই কষ্ট কেতিয়াও অথলে নাযায়, আমি বিপুল ভোটত ইয়াৰ পৰা জিকি যাব কাৰণে সক্ষম। ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া আজি অসমলৈকে আহিব, অহাকালিলৈ আমাৰ হোলোঙাপাৰাত যি লাচিত বৰফুকনৰ মৈদামথলী আছে তাতে 125 ফুট উচ্চতা লাচিত বৰফুকনৰ এটি প্ৰতিমূৰ্তি নিৰ্মাণ কৰি উলিওৱা হৈছে আৰু ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সেই প্ৰতিমূৰ্তি কাইলৈ ৰাইজৰ বাবে মুকলি কৰি দিব। তাৰ লগে লগে মেলেং মেটেলিত এখন বিশাল জনসভাত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই অংশগ্ৰহণ কৰিব, সকলো শ্ৰেণী ৰাইজ তালৈকে যাব, আমিও তাত সকলোৱে তাত উপস্থিত থাকিম। আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিহেতু তৃতীয়বাৰৰ কাৰণে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হিচাপে দায়িত্ব ল'ব আৰু কেইটামান দিন বাকী আছে, তাৰ আগমুহূৰ্তত যিহেতু অসমলৈ আহিছে হয়তো অসমৰ জনসাধাৰণে বহুত ভাল কিবা কিবি পাবৰ কাৰণে সক্ষম হ'ব। যিহেতু লোকসভা নিৰ্বাচন